সৰ্থেবাৰীত বিৰিণা গোষ্ঠী অসমৰ প্ৰতিমহীয়া সাহিত্য আলাপ বিৰিণা বৈভৱ আৰু প্ৰতিমা বৰুৱা পাণ্ডেৰ স্মৃতিচাৰণ সভা সম্পন্ন। এটা ঘোষণা কৰা হ'ল বিৰিণা গোষ্ঠী অসমৰ বৰ্ষপূৰ্তিত বঁটা দুটা দিয়া হয়, প্ৰদান কৰা হয়। এটা হ'ল বিৰিণা সাহিত্য বঁটা 2021। বিৰিণা সাহিত্য বঁটাৰ কাৰণে এইবেলি নিৰ্বাচন কৰা হৈছে অসমৰ এগৰাকী অন্যতম সাহিত্যসেৱী লেখক সাহিত্যিক গৱেষক বৰপেটা নহত্ৰৰ কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ মাধুৰ্য মণ্ডিত বৰুৱাদেৱ। বিৰিণা গোষ্ঠী অসমৰ বঁটা ঘোষণা। বিৰিণা সাহিত্য বঁটা 2021ৰ বাবে বিশিষ্ট লেখক গৱেষক পণ্ডিত ডক্টৰ মাধুৰ্যমণ্ডিত বৰুৱা আৰু বিৰিণা সংবাদ পহৰীৰ বঁটা 2021ৰ বাবে বিশিষ্ট সাংবাদিক ডক্টৰ কুমুদ দাস নিৰ্বাচিত। সাহিত্য সাংস্কৃতিক অনুষ্ঠান বিৰিণা গোষ্ঠী অসমৰ ডিচেম্বৰ মাহৰ সাহিত্য আলাপ বিৰিণা বৈভৱ আৰু গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডেৰ স্মৃতিচাৰণ সভা দেওবাৰে সন্ধিয়া সৰ্থেবাৰীৰ ৰাজনন্দিনী ভ্ৰাম্যমান নাট্য দলৰ আখৰা গৃহত অনুষ্ঠিত হৈ যায়। বিৰিণা গোষ্ঠী অসমৰ সভাপতি লীলাধৰ পাঠকৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত মুখ্য অতিথি হিচাপে উপস্থিত থাকি প্ৰতিমা বৰুৱা পাণ্ডেৰ জীৱন দৰ্শনৰ ওপৰত বক্তব্য প্ৰদান কৰে ন সত্ৰস্থিত কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ মাধুৰ্যমণ্ডিত বৰুৱাই। অনুষ্ঠানটোত বন্তি প্ৰজ্বলন কৰে সদৌ অসম সাংবাদিক সন্থাৰ সাধাৰণ সম্পাদক নকুল তালুকদাৰ আৰু সৰুক্ষেত্ৰী মহকুমা সাংবাদিক সন্থাৰ সাধাৰণ সম্পাদক ভৱেশ ডেকাই। প্ৰতিমা বৰুৱা পাণ্ডেৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰে নেশ্যনেল ইনষ্টিটিউট অৱ টেকনলজি কৰ্ণাটকৰ অধ্যাপক ডক্টৰ পৰেশ চন্দ্ৰ ডেকাই। গীত মাত কবিতা সংলাপেৰে জীপাল হৈ পৰা শীতৰ সন্ধিয়াৰ উক্ত অনুষ্ঠানত সদৌ অসম ছাত্ৰ সন্থাৰ শিক্ষা সম্পাদক ভৱজিৎ বেজবৰুৱা, সূৰ্য থিয়েটাৰৰ প্ৰযোজক মুনিন্দ বৰ্মন, শিক্ষাবিদ ৰোহিণী কুমাৰ দাসৰ উপৰিও কেইবাগৰাকী বিশিষ্ট লোক উপস্থিত থাকি প্ৰতিমা বৰুৱাৰ জীৱনৰ দৰ্শনৰ ওপৰত আলোকপাত কৰে। আৰু বিৰিণা সংবাদ প্ৰহৰী 2021ৰ বাবে নিৰ্বাচন কৰা হৈছে অসমৰ এগৰাকী সংবাদকৰ্মী একেধাৰে গৱেষক ডক্টৰ কুমুদ দাস ডাঙৰীয়াক। অহা 31 জানুৱাৰীত বিৰিণা গোষ্ঠীৰ প্ৰতিষ্ঠা দিৱসত এই বঁটা দুটা ৰাজহুৱাভাৱে প্ৰদান কৰা হ'ব।